চোৰ পৰিৱেশত কাম কাজ চলে কাৰ্যালয় দুটাত। শোৱনি কোঠানে চৰকাৰী কাৰ্যালয় ধৰিবই নোৱাৰি। হাইলাকান্দিৰ চৰকাৰী কাৰ্যালয়ৰ দৃশ্য দেখিলে চকু কপালত উঠিব আপোনাৰ। অলপ বেছি কৰ্মচাৰীয়ে ঘুমতি মাৰিবলৈ বিচনাটো আছেই, লগতে খাই বৈ স্ফূৰ্তি কৰিবলৈ আছে আহল বহল চৌকাও। এখন ঘৰৰ প্ৰয়োজনীয় সকলো সামগ্ৰীয়ে আছে কাৰ্যালয়টোত। এতিয়া এনেদৰেই চলি আছে ৰাজ্যৰ একাংশ চৰকাৰী কাৰ্যালয়। জগদীশমুখীয়ে শনিবাৰে কৰিমগঞ্জত চৰকাৰী কৰ্মচাৰীয়ে 8 ঘণ্টাৰ পৰিৱৰ্তে 3 ঘণ্টা মনোযোগেৰে কাম কৰক বুলি আহ্বান জনাইছিল।